আছে, তো সেইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। মানে তাত এটা জাহাজ ডুবিছিল, তাৰ পিছৰ পৰা তাত জাহাজ ডুবাৰ নাম দিয়া। হেল্ল' গাইজ, নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ ভালে আছে আৰু ভালে থাকিব। তো গাইজ, আজি মই আহিছোঁ অলপ চাৰিমাইল, মানে চাৰিমাইলৰ পৰা অলপ ভিতৰৰ পিনে যাম। মানে আজিৰ ভিডিঅ'টো হ'ব জাহাজ ডুবাৰ ওপৰত। তো আজি জাহাজ ডুবাৰ মানে নামটো কিয় ৰাখিছে মানুহে, তো সেইটোৰ অলপ এটা ৰহস্য আছে, তো সেইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। মানে তাত এটা জাহাজ ডুবিছিল, তাৰ পিছৰ পৰা তাত জাহাজ ডুবাৰ নাম দিয়া হৈছে। তো সেইকাৰণে আমি গৈ আছোঁ এতিয়া। মোৰ লগত গৈ আছে ইব্ৰাহিম। ইব্ৰাহিম, তো ইব্ৰাহিম গৈ আছে, তো আমি দুজন গৈ আছোঁ। তো তাৰ আগৰ ভিডিঅ'ত কৈছিলোঁ ইব্ৰাহিমৰ লগত আৰু এটা ভিডিঅ' বনাম বুলি কৈছিলোঁ, তো সেইকাৰণে আৰু এটা নতুন ভিডিঅ' লৈ আহিলোঁ। আজি মানে অলপ মানে ৰহস্যময় ঠাইত গৈ আছোঁ, তো আপোনালোকে ভিডিঅ'টো চাই থাকক স্কিপ নকৰাকৈ। তো বলক আৰম্ভ কৰোঁ ভিডিঅ'টো। ফাইনেলি আহি পাই গ'লোঁ জাহাজ ডুবা, আৰু এইপিনে মোৰ পিছপিনে আছে যোনটো জেগাত জাহাজটো ডুবিছিলে, সেই ঠাইটো মানে পূৰা ওখ হৈ আছে। তো আপোনালোকক এবাৰ বেক কেমেৰা দি দেখাই পিছত আমি তাত যাম। তাত গৈ অলপ আপোনালোকক ফুল ডিটেইলছত অলপ দেখাবলৈ চেষ্টা কৰিম। তো গাইজ, এই ওখ যোনটো ঠাই আছে এইটো হৈছে মানে জাহাজটো এইখিনি ঠাইতেই ডুবিছিলে। তো চাওক আপোনালোকে, ওখ হৈ আছে পূৰা। তো এইটো বহুত আগৰ কথা, আমাৰ দাদাহঁতৰ সময়ৰ কথা হয়, তো এইটো বহুত আগৰ হয়। তো এই ঠাইটোতেই জাহাজটো ডুবিছিলে। মানে কেছটো কি, মানে কেছটো আপোনালোকক কৈ আছোঁ, আমি তাত গ'লোঁ। তাত গৈ অলপ ফুল ডিটেইলছত আপোনালোকক কেছটো কৈ, মানে এই জাহাজটো ডুবিছিলে প্ৰায় বহুত আগৰ কথা হয়, এইটো বহুত বছৰ আগৰ হয়। মানে দাদা দাদীহঁত যেতিয়া সৰু আছিলে তাৰ আগৰ কথা হয়, মানে এইটো বহুত আগৰ। মানে এই জাগাখিনি যে আছিলে পূৰা সাগৰ আছিলে, সাগৰ আছিলে। তো এই মানে সাগৰৰ সাগৰ দি মানে এটা বৰযাত্ৰী আহি আছিলে, মানে এই যোনটো জাহাজ ডুবিছিলে এইটো জাহাজ দি মানে বৰযাত্ৰীটো লৈ আহি আছিলে। আহি থকা অৱস্থাত মানে কি হ'ল, এটা দুৰ্ঘটনাৰ ফলত মানে জাহাজটো ডুবি গ'ল। ডুবাৰ ফলত জাহাজত থকা যিমান মানুহ আছিলে চব মৰিলে। পিছত কি হ'ল, ইয়াতে জাহাজটো উঠাবৰ কাৰণে বহুত ধৰণৰ জে চি বি, কেৰেং, এইবিলাক বহুত ধৰণৰ গাড়ী লগাইছিলে, পিছত উঠাব নোৱাৰিলে। তো সেই বস্তুটো মানে জাহাজটো এতেই থাকি গৈছে। আৰু এইফালে এই জাগাটোৰ পৰা যদি কোনোবাই মাটি লৈ যায়, তো মাটি বা পেচাব পায়খানা যদি কিবা কৰে এই মানে ওখ জাগাটোত, তো সিহঁতৰ মানে ৰাতিৰে পৰা মানে অলপ বেমাৰত পৰি যায়, বুজিছে? মানে এইটো মানে মই কোৱাৰ কথা নহয়, মানে ইয়াতে যিমান মানুহ আছে, মানে ইয়াতে অঞ্চলটোত যিমান মানুহ থাকে, তো সিহঁতে মানে কৈছিলে ইয়াতে মানে যোনে মাটি চাটি লৈ গৈছে, পেচাব পায়খানা কৰিছে, তো সিহঁতৰ মানে ৰাতিৰে পৰা বেমাৰ হয়। তো চাই লওক আপোনালোকে চিনেমেটিক শ্বৰ্টত অলপ জাগাটো। এতিয়া আমি তাৰপৰা আহি গ'লোঁ, মানে এতিয়া আমি ব্ৰিজত আছোঁ আৰু মোৰ লগত ইব্ৰাহিমো আহিছিলে। তো ইব্ৰাহিমো ভিডিঅ' এটা বনাইছে, তো তাৰ চেনেলৰ লিংকটো ডেছক্ৰিপশ্যনত থাকিব, তো আপোনালোকে চেক কৰিব। তো এই জাগাটো মানে এইপিনেদি মানে হেৰি পৰুৱা যাব পাৰি, ভিতৰ পৰুৱা। আকৌ এইটো ছাইডেদি গ'লে চাৰিমাইল আকৌ পাঁচমাইলো পায়। তো আপোনালোকে যদি আহে তো আহিব পাৰে ইয়াতে। তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে। তো যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু ধুনীয়া কমেণ্ট কৰিব। যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব, বেল ন'টিফিকেশ্যন বেলটো অলপ ছেট কৰি দিব। তো আজিৰ কাৰণে বাই বাই, আকৌ নতুন এটা ভিডিঅ'ত লগ পাম।